অবশেষত সন্ধান উলার মানক চলিহাৰ হাতত দেখা পোৱা পিষ্টলৰ ব্যৱসায়ী কৈলাশ কলিতাৰ পৰা লৈছিল পিষ্টল দুটা ফটো উঠিবলৈ মানক চলিহাই লৈছিল দুটা পিষ্টল ব্যৱসায়ী কৈলাশৰ বৰবাৰীৰ ঘৰত আৰক্ষীয়ে মঙ্গলবাৰে চলালে অভিযান মানক চলিহাক লগত লৈ চলাইছিল অভিযান কৈলাশ কলিতাৰ হৈতেও আছিল মানকৰ ধনৰ লেনদেন প্ৰবঞ্চক মানকৰ পৰা ব্যৱসায়ীজনে পাবলৈ আছে 2 লাখ টকা ব্যৱসায়ী কৈলাশ কলিতাক আজি দিশপুৰ থানালৈ সমন কৰা হৈছে দিশপুৰ থানাত হাজিৰ হ'ব লাগিব ব্যৱসায়ী কৈলাশ কলিতা আন এখন ব্যৱসায়িক প্ৰতিষ্ঠানতো আৰক্ষীৰ অভিযান চলিছিল মঙ্গলবাৰে বৰবাৰী এমডি মটৰছত মানক চলিহাক লৈ চলিছিল আৰক্ষীৰ অভিযান এমডি মটৰছৰ পৰা মানকে ক্ৰয় কৰিছিল এখন স্কৰপিঅ' বাহন যিখন বাহনত অসম চৰকাৰৰ ফলক লগাই ঘূৰি ফুৰিছিল প্ৰবঞ্চক মানক চলিহাই বাহনখনৰ নম্বৰ আছিল AS01DE5222 স্কৰপিঅ' বাহনৰ বাবদো প্ৰবঞ্চক মানক চলিহাই দিবলৈ আছে 2 লাখ টকা সকলোতে প্ৰবঞ্চনা কৰা মানক চলিহাৰ ইটোৰ পিছত সিটোকৈ কাহিনী এতিয়া পোহৰলৈ আহিছে রিমোটত নিউজ ডেস্কত আছে আমাৰ সাংবাদিক বিষ্ণু বিষ্ণু দেখিবলৈ পোৱা গৈছে যে মানক চলিহাৰ নতুন নতুন তথ্য ইতিমধ্যে পোহৰলৈ আহিছে যে কেনেদৰে বহু লোকৰ পৰা টকা লৈছিল প্ৰবঞ্চক মানক চলিহাই আৰু ইতিমধ্যেই তৰপে তৰপে প্ৰবঞ্চক মানক চলিহাৰ মুখা খোল খাইছে মানক চলিহাৰ প্ৰথম অৱস্থাত যিধৰণে তেওঁ নিজকে নিৰ্দোষী সজাবলৈ চেষ্টা কৰিছিল তাৰপিছত তেওঁ নিজে সংবাদ মাধ্যমলৈ বিভিন্ন তেওঁৰ স্বীকাৰোক্তি সম্বলিত ভিডিঅ' প্ৰেৰণ কৰিছিল আৰু তাৰপিছত তেওঁ আত্মগোপন কৰিছিল শিলিগুৰি এখন হোটেলত শেহতীয়াকৈ যেতিয়া তেওঁক গ্ৰেপ্তাৰ কৰিলে গ্ৰেপ্তাৰ কৰাৰ পিছত দেখা গ'ল যে মানক চলিহাই আচলতে এজন ব্যৱসায়ী প্ৰথমতে যিজন ব্যৱসায়ীৰ অডিঅ' ভাইৰেল হৈছিলে প্ৰায় 8,50,000 টকা তেওঁ আত্মসাত কৰিছিল পইচা ঘূৰাই দিয়া নাছিলে সেইজনেই নহয় তাৰপিছত ইটোৰ পিছত সিটো অভিযোগ আহিবলৈ আৰম্ভ হ'ল মানক চলিহাৰ বিৰুদ্ধে মহাধুৰন্ধৰ এই প্ৰবঞ্চক মানক চলিহাই বহুজনৰ পৰা আচলতে এনেধৰণে টকা লৈছিল আৰু আত্মসাত কৰিছিল আৰু যেতিয়াই ফোন কৰিছিলে টকা বিচাৰি তেতিয়াই তেওঁ বিভিন্ন ধৰণৰ অজুহাত দাঙি ধৰিছিল সেইহেতুকে আমি দেখিছোঁ যে পোহৰলৈ আহিছে এইটো ঘটনা যে বৰবাৰী এজন ব্যৱসায়ী কৈলাশ ডেকা খুব সম্ভৱত মোৰ যদি কৈলাশ কলিতাৰ পৰা তেওঁ 2 লাখ টকা লৈছিল তেওঁৰ ব্যৱসায়িক বন্ধুত্ব আছিল ব্যৱসায়িক সম্পৰ্ক আছিল কৈলাশ কলিতাৰ পৰা 2 লাখ টকা লোৱাৰ কথা ওলোৱাৰ পিছত যেতিয়া বৰবাৰী এখন গাড়ীৰ প্ৰতিষ্ঠানত যেতিয়া অভিযান চলাইছিলে তেতিয়া গম পোৱা গ'ল যে যিখন বাহনত গভৰ্ণমেণ্ট অফ আছাম বুলি ষ্টিকাৰ লগাই ঘূৰি ফুৰিছিল এখন স্কৰপিঅ' বাহন সেই বাহনখনো আচলতে মানস চলিহাই সেই বাহনখন ক্ৰয় কৰাৰ পিছতো কিন্তু তেওঁ 2 লাখ টকা দিবলৈ বাকী আছিলে এম ডি মটৰছত গতিকে আপুনি চাওক যদি চাই যে মানক চলিহাৰ ইটোৰ পিছত সিটো এনেধৰণৰ প্ৰবঞ্চনাৰ কাহিনী ওলাইছে তাৰ পূৰ্বে ওলাইছিল এজন ব্যৱসায়ী আৰু তাৰপিছতে আৰু এটা ডাঙৰ ঘটনাৰ সৈতে নাম সাঙুৰ খাইছিল মানক চলিহাৰ যে শৰীৰ চৰ্চাবিদ সিদ্ধাৰ্থ বৰগোহাঁইৰ কথা ওলাইছিল আজি যদি চাবলৈ যায় ইটোৰ পিছত সিটো ঘটনা মানক চলিহাৰ ওলাইছে আৰু এয়াই নহয় ইতিমধ্যে বহু প্ৰৱাসী অসমীয়াৰ ধন আত্মসাত কৰিছিল অৰ্গেনিক শাক পাচলি উৎপাদনৰ নামত বিষ্ণু আচলতে কেঁচু খান্দোতে যেন সাপ ওলাইছে এতিয়া য'ত মানস বৰগোহাঁইৰ সেই ভিডিঅ' কেইটামান যেতিয়া ভিডিঅ' ভাইৰেল হৈ পৰিছিল আলফাৰ কেম্পৰ পৰা যি পঠাইছিল তাৰপিছতহে আচলতে মানক চলিহাৰ এইসমূহ প্ৰবঞ্চনাৰ জাল যে বহিছিল বা এনেধৰণৰ বহুতে এতিয়া মুখ খুলিছে মানক চলিহাৰ বিৰুদ্ধে গতিকে কিমান দিনৰ পৰা এনেদৰে বহু লোকৰ পৰা টকা আত্মসাত কৰি আহিছিল প্ৰবঞ্চকটোৱে সেয়া একদম স্পষ্ট হৈ পৰিছে কাৰণ ইমান দিনে মানক চলিহাই যিসকল লোকক প্ৰবঞ্চনা কৰিছিল তেওঁলোকে হয়তো ক'ব পৰা নাছিল কাৰণ মানক চলিহাৰ বহু হাই প্ৰফাইল লোকৰ সৈতে তেওঁৰ সম্পৰ্ক আছিল আমি দেখিছিলোঁ আমি বিগত যদি এসপ্তাহত আমি চাওঁ যে কেইবাখনো ফটো ভাইৰেল হৈছে মানক চলিহাৰ আৰু সেয়া হয়তো কোনোবা প্ৰভাৱশালী মন্ত্ৰী বা কোনোবা আলোচনাপন্থী কোনোবা সংগঠনৰ বিদ্ৰোহী প্ৰাক্তন বিদ্ৰোহী সংগঠনৰ নেতাৰ সৈতে অনুপ চেতিয়াৰ সৈতে ফটো ভাইৰেল হৈছিল এনেকুৱা ধৰণৰ কিছুমান তথ্য আমাৰ হাতলৈ আহিছিল যে মানক চলিহাই তেওঁৰ হাত দীঘল বুলি কয় বিভিন্নজনক তেওঁ বিভিন্ন লোকৰ সৈতে তেওঁ সম্পৰ্ক ভাল বুলি কয় মন্ত্ৰী বিধায়কৰ কথা কয় তেওঁ যিসকল লোকক তেওঁ প্ৰবঞ্চনা কৰিছিল বা যিসকল লোকৰ পৰা ধন আত্মসাত কৰিছিল সেইসকল লোকক ধমকি দিছিল দ্বিতীয়তে আমি যদি চাওঁ ইতিমধ্যে সিদ্ধাৰ্থ শৰীৰচৰ্চাবিদ প্ৰয়াত সিদ্ধাৰ্থ বৰগোহাঁইৰ পুত্ৰেও কৈছে যে তেওঁৰ পুত্ৰৰ সৈতে প্ৰায় 35 লাখতকৈ অধিক টকাৰ লেনদেন মানক চলিহাৰ সৈতে আৰু এজন ইতিমধ্যে আৰক্ষীৰ আলফা স্বাধীনৰ ম্যানমাৰ কেম্পত বন্দী হৈ থকা মানক বৰগোহাঁইয়ে প্ৰেৰণ কৰা ভিডিঅ'ত শেহতীয়াকৈ কৈছে যে তেওঁ জানে আৰু মানক চলিহাই ভাবুকি দিছিল পইচা বিচাৰোঁতে সিদ্ধাৰ্থ বৰগোহাঁইক যে কি পৰিস্থিতি হ'ব তই চাই ল'বি এনেকুৱা ধৰণৰ কথা কৈছিল ৰশ্মিতা দ্বিতীয় কথাটো যদি কওঁ যে এনেধৰণে তেওঁ বহু লোকক ভাবুকি দিছিল বহুতৰ পৰা পইচা লৈছিল আটাইতকৈ আচৰিত হ'বলগীয়া কথা এইটোৱেই যে প্ৰৱাসী একাংশ অসমীয়াৰ সৈতে তেওঁ খুব বাক যথেষ্ট তেওঁ বাক পটু আছিল ইংৰাজী যথেষ্ট ভাল গতিকে তেওঁ প্ৰৱাসী একাংশ অসমীয়াৰ সৈতে তেওঁ
সম্পর্ক স্থাপন করে অর্গেনিক মাজুলির নামতো বহু পয়সা তার পিছত ভারতবর্ষের বহু লোকের প্রায় কেবল পায় নহয় আলু পিঁয়াজের যে পাইকারী ব্যবসায় করার নামতো মানক চলিহাই বহু টাকা আত্মসাত করলে কিন্তু সেই সকল লোকে হয়তো মানক চলিহালে ভয় করেছিল বা বিভিন্ন কারণত মানক চলিহার বিরুদ্ধে মুখ খুলিব পৰা নাছিল কিন্তু এতিয়া সকল প্রবঞ্চনার জাল এতিয়া উন্মোচিত হয়েছে ইটির পিছত সিটুকই আর মানক চলিহা যেহেতু মানক চলিহাক লিয়া দিসপুর আরক্ষী অভিযান আরম্ভ করেছে কোর কোর পৰা মানক চলিহা টাকা লৈছিল আর বিশেষ পিস্তল লৈ যখন ফটো ভাইরাল হয়ে পড়ছিল সেই পিস্তলখন পিস্তল কোর পৰা পাইছিল এই সমগ্র তথ্য ইতিমধ্যে আরক্ষী অনুসন্ধানত পোহরলৈ আহিছে আর সমান্তরালভাবে বিষ্ণু ইতিমধ্যে আপনি জানাইছে যে শরীর চর্চাবিদ সিদ্ধার্থ বৰগোহাঁই ইতিমধ্যে পিতৃ মাতৃয় গোচর রুজু করেছে মানক চলিহার বিরুদ্ধে গতি বহুতো তথ্য আর উদ্ঘাটন হওয়ার সম্ভাবনা আছে এইকটা মাত্র উদাহরণহে আর বহুতো লোকের পৰা কেনেদরে কিমান লাখ লাখ টাকা আত্মসাত করেছিল মানক চলিহা সে নিশ্চয়কই পরবর্তী সময় পোহরলে আহিব বিষ্ণুয়ে মুহূর্তে ধন্যবাদ জানাইছো আর মানক চলিহার হাতত দেখা পাওয়া পিস্তলের ইতিমধ্যে সন্ধান ওলার পিছতে আর বহুতো তথ্য ইতিমধ্যে পোহরলে আহিছে যে মানক চলিহা প্রবঞ্চক মানক চলিহাই কেনেদরে এম ডি মটরসর পৰা ক্রয় করেছিল স্কর্পিও আর যত সরকার ফলক লগাই বহু লোকের পৰা ধন আত্মসাত করে আসছিল সরকার বরমূরিয়াসকলের সঙ্গে ভাল সম্পর্কের সুবিধাতেই এনেধরণে বহু লোকের পৰা ব্যবসায়ীর নামত আলু পিঁয়াজের ব্যবসায়ীর নামত বহুতো টাকা আত্মসাত করার তথ্য আহিছে পোহরলৈ।